নমস্কাৰ, এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আৰু আগৰ ভিডিঅ'ত গম পাইছিলে অৱস্থা, তাৰ মাজতে ভিডিঅ'টো আৰম্ভ কৰিছোঁ কাৰণে স্পেচিয়েল ডে হয় আজি আমাৰ কাৰণে। তাৰমানে আজি আমাৰ বিনিহঁত আহি আছে আৰু পিমু কলিজা প্ৰথমবাৰৰ কাৰণে ইয়ালৈ আহিব, সেইকাৰণে মানে বহুত এক্সাইটেড হৈ আছোঁ আৰু ভাল লাগিছে। গতিকে মানে কালিৰে পৰা অলপমান উৎসৱমুখৰ এটা পৰিৱেশ হৈ আছে, অলপমান বেলেগকৈ প্লেনিং কৰিছোঁ। এইখিনি ধৰি লওক বিনিহঁতক কোৱা নাই এতিয়ালৈকে, অলপমান মই নিজেই যদিও পৰা নাই একো কৰিব, বা ভিন্দ বা মোৰ মনোজহঁতক লৈ পেলাই কৰি আছোঁ আৰু প্লেনিংবিলাক দেখাই আছোঁ আপোনালোকক আজি। আৰু আপোনালোকক আৰু এটা বস্তু দেখুৱা হোৱা নাছিলে, এয়া হ'ল আমাৰ ঘৰখনে এখন নতুন আলহী আহিলে, বগা পোৱালি, একদম দমৰা পোৱালি মাকজনী। সেইটো কাৰণে অকণ মনটো ভালো লাগিছে কিন্তু বেয়া লাগিছে, মোৰ ওচৰলৈ যাব পৰা নাই, তাক চুবলৈ পৰা নাই, বহুত বেয়া লাগিছে। পালি অ' পালি আৰু কেইদিনমানৰ পিছত জঁপিয়াব আৰু। আৰু কালি ৰাতিয়ে এইখিনি বেলুন চেলুন সিহঁতে মানে ভাগিনজনী আহিলে, মনোজত আহিলে, সিহঁতে এইখিনি ফুলাই কৰি থ'লে আৰু আৰু ফুলাব লাগিব। হৈছে আৰু থ থ চেষ্টা যে কৰিছ, অকণমান অন্তত মোৰ মনৰ ইচ্ছাটো পূৰণ হ'ল, নিজে কৰিব পৰা নাই যদিও তাহাঁতৰ এই অৱস্থা, তথাপিও মানে বা ভিন্দহঁতৰ সহযোগত আৰু মনোজ ইফালে ভাগিনহঁতৰ সহযোগত এইখিনি হৈছেগৈ। তথাপিও আৰু অলপমান লাগিছিলে কিন্তু ধৰি লওক নিজা এতিয়া বা নিজে যিহেতু ইমান কৰিব পৰা নাই, গতিকেতো আমাৰ দুগুৰ তাই কৈছে তাই ফুলোৱা বেলুনটো বোলে মানে তাই ফুলোৱাৰ পিছত বেলেগে ফুলাব নোৱাৰে, কিয় নোৱাৰে তাই বোলে বহুত থু জমা হৈ যায়। এইফালে মনোজেও ফুলাইছে কিন্তু তাক মানে দেখাব নোৱাৰি, মানা কৰিছে খালি, তাক চাৰ্ট এটা পিন্ধি থাকিব লাগে আকৌ সি। আৰু মানে সেই তাই পিমু প্ৰথম আহিবৰ কাৰণে মানে আজি অকণমান গোপিনী মাতি পেলাই পুথি পঢ়া এটা মানে এটা পবিত্ৰ কিবা এটা কৰ্মভাগ কৰিব বিচাৰিছোঁ আৰু। তাই প্ৰথম আহিব যিহেতু মালা কাম হৈ গ'ল, এতিয়া আকৌ দুগু মানুহ ইফালে মনোজ পূৰা লাগি আছে বা বেলুনত, আৰু এনেকেই অলপমানকৈ আৰু কিবা অকণ চেষ্টা কৰিছোঁ আৰু অকণমান মানে তাইৰ কাৰণে স্পেচিয়েল। আৰু সেইফালে ৰুমতো একদম মানুহে আৰু আমাৰ ডুবুৱে পূৰা লাগি আছে, ফুলেৰে পিমু বনাই আছে, এয়া সম্পূৰ্ণ সিহঁতৰ চিন্তা মানে সম্পূৰ্ণৰূপে, মইতো একো কৰিবই পৰা নাই আৰু। মোৰ অৱস্থা এয়া বাবা খোৱাও লাগি আছে, কি হৈছে গালি বনাই আছে, ঠিকে আছে সিহঁতে আমাৰ ডুগু লাগিয়ে আছে, পিমু লিখি পেলাই লাষ্টত একদম বাউণ্ডৰী চাউণ্ডৰী মাৰি এই ডুগু এইকেইটা ফুলকে আঁতৰাই গ'ল, মানে একো গমেই নাপাওঁ মই সিহঁতৰ ভিতৰত কি কৰি আছে, মই জাষ্ট এইমাত্ৰ আহি পেলাই আকৌ দেখিলোহি। আৰু একচুৱেলি ইহঁতে এটা ভুল কৰিলে, কাপোৰখন হ'ল ব্লেক, সেইটো চাগে অকণমান এটা মায়ে কৈছে মোক কোৱা হ'লে বেলেগ কাপোৰ এখন দিলোহেঁতেন নহয়, যি নহওক আৰু। আৰু বিনিহঁত আহি পেলাই ইতিমধ্যে পাইছেহি, মানে আৰু 5 মিনিটমানৰ ভিতৰত পাই যাবহি। আৰু এইফালে আমাৰ গোপিনী আইসকলক মাতিছিলোঁ, এয়া পুথি পঢ়ি আছে আৰু আহি পালেহি বিনিহঁত, আৰু আমাৰ কলিজাজনী আহি পালেহি। এতিয়া বৰ্তমান এতিয়ালৈকে মানে তাই কেঁচা টোপনি ভাঙিছে, গতিকে ইমান মানে অহা নাই, খুৰীয়ে লৈ আছে ইফালে, এয়া মই বিনিময় আৰু বাকী ৰাইজ এইফালে, আৰু আমাৰ ডেকৰেশ্যনৰ চব বজাৰ আমাৰ বাইদেউৱে কৰি দিছে দেই, বাকী এইসকলে সজাইছে আৰু। টোপনি আহিব, তাই টোপনি যি 10 মিনিট শুব, 10 মিনিটহে সামো আৰু,
10 মিনিট বেছি না হয় 15 মিনিট 10 মিনিট ন আৰু প্ৰসাদ সখা দিয়া পিছত এটা আই সকল অন্নমতি গ্ৰহণ কৰিছে আৰু আৰু এয়া মোৰ এয়া বিয়া বিয়া হোৱা আজি কেইবছৰ হ'ল 3 বছৰ মান হৈ হওঁ ন আৰু ন কইনা ন দৰা ফুৰাবলৈ আনিছে আজি আজি আহিছে আৰু সেই সুযোগতে আমাৰ একেলগে মানে খোৱা হৈছে আৰু আজি আমাৰ ফিমুৰ ভেকচিন আছে আৰু এয়া মাহত কি হেৰি বিনিয়ত যাবলৈ ওলাইছে আমাৰ কলেজাও যাব আৰু টোপনিত ক'ব নাই এটাই দিয়া যাবা দে ভালকে সোনকালে ভাল হোৱা আৰু বিনিহত গ'ল মইতো মানে আগবঢ়াবলৈ যাব পৰা নাই কাৰণ মোৰ ভৰি হাতটোৰ লগতে মানে ভৰিটোতো মই অকণমান কষ্ট পাইছোঁ যিহেতু খোজকাঢ়িবলৈ অকণমান প্ৰব্লেম হৈ আছে আৰু এতিয়া ঘৰতে থাকিব লাগিব বাকী এইটো ভিডিঅ'ৰ পিছত আৰু কি ভিডিঅ' বনাব পাৰিছোঁ মই এইটো ক'ব নোৱাৰোঁ ভিডিঅ'টো এটা সামৰিব ওলালোঁ কেনেকুৱা পালে ভিডিঅ'টো জনাব লগ পাম নতুন ভিডিঅ'ৰে সকলো ভালে থাকক তাৰে কাৰণে মানে ভিডিঅ'টো সামৰিলোঁ ধন্যবাদ।